গোলাঘাটৰ ডৈগ্ৰুঙৰ কাঠনিত নাহৰ ফুটুকী বাঘে সন্ত্ৰাসৰ সৃষ্টি কৰিছে। খেলপথাৰত ফুটবল খেলি থকা কণমানিক নাহৰ ফুটুকে আক্ৰমণ কৰিছে। বন্ধুৰ বাবে প্ৰাণ ৰক্ষা পৰিছে ৰাহুল ওৰাং নামৰ এটি কণমানিৰ। বৃহস্পতিবাৰে বিয়লি সমনীয়াৰ সৈতে খেলি থকা অৱস্থাত ঘৰৰ সমীপতে ৰাহুলক হঠাৎ কাঠনিৰ জোপোহাৰ পৰা ওলাই অহা এটা প্ৰকাণ্ড নাহৰ ফুটুকে আক্ৰমণ কৰে। ৰাহুলৰ কেইজনমান বন্ধুৱে শিলগুটিৰে নাহৰ ফুটুকেটোক আক্ৰমণ কৰাত আঁতৰি যোৱাত প্ৰাণ ৰক্ষা পৰিছে কণমানিটোৰ। আঘাতপ্ৰাপ্ত কণমানিটোক লগে লগে গোলাঘাটৰ শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। পিঠিৰ লগতে শৰীৰৰ কেইবাটাও স্থানত আঘাতপ্ৰাপ্ত এগৰাকী ৰাহুল, তেওঁক বৰ্তমান উন্নত চিকিৎসাৰ বাবে যোৰহাটলৈ প্ৰেৰণ কৰা হৈছে। বৰ্তমান এই ঘটনাৰ ফলত আতংকময় পৰিৱেশে বিৰাজ কৰিছে। আমি দেখুৱাইছোঁ আপোনাক এই মুহূৰ্তত সেই কণমানিটিক গোলাঘাটৰ ডৈগ্ৰুঙৰ এইটো ঘটনা। ডৈগ্ৰুঙৰ কাঠনিত সমনীয়াৰে সৈতে খেলি আছিল এটি কণমানি আৰু তেনেকুৱা সময়তে হঠাৎ নাহৰ ফুটুকে আক্ৰমণ কৰে। তেওঁৰ সৈতে থকা সমনীয়াই শিলগুটি দলিয়াই কোনোমতে বাঘটো তাৰ পৰা খেদি পঠিয়াবলৈ সক্ষম হয়। কিন্তু অতৰ্কিতে কৰা বাঘৰ আক্ৰমণৰ ফলত এতিয়া চাঞ্চল্য বিৰাজ কৰিছে। সেই ঠাইটুকুৰাতে বাঘৰ অৱস্থিতি থাকিব পাৰে বুলি সকলোৱে সন্ত্ৰস্ত হৈছে। পৰৱৰ্তী সময়ত জে এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে এই ৰাহুল ওৰাং নামৰ কণমানিটিক। বল খেলিবলৈ গৈছিলে বগানত, এই মাটি খুলি আছে, তাত বল খেলি আছিলে। এতিয়া পাঁচটামান হৈছিলে নেকি, জংঘলৰ পৰা বাঘটো ওলাই আহি ধৰিছিলে, তাৰমানে দৌৰ মাৰিছিলে, তাক পৰি গ'ল। তাৰপিছত পিঠত লাগিলে নহয় ভৰিত, পোৱালি আছিলে পাঁচটামান আছিলে বোলো, এইটো বৰকাঠানি। নাই ডেইলি বাঘ নোলায়, কেতিয়াবা পটকৈ ওলাই যায়, কেতিয়াবা নোলায় বাঘ। মানে আৰু এই ছিজনতো জংঘলত আছে, জংঘলটো ডাঙৰ আছে, মানে জংঘলটো আৰু বাঘ কেতিয়াবা থাকে বা কেতিয়াবা নাথাকে। পিঠত দুজগ লাগিছে, মানে এজগাক অলপ ঘেৰ লাগিছে আৰু একজগা কমকৈ লাগিছে। আৰু তাৰ কামোৰা নাই কাকো, মানে বাঘটো আৰু ধৰিছিলে তেতিয়া ল'ৰাই এটা মাৰিলে নহয় পাথল দি, পাথল দি মাৰিলে আৰু সেই পিছফালে গ'ল, তেতিয়া এই ল'ৰাকেইটা আৰু তাক উঠাই লৈ আহিলে। আন এক ব্ৰেকিং নিউজ, পেঞ্চন সঞ্চালকালয়ৰ ডিলিং এছিষ্টেণ্ট মমতাজ বেগমৰ ঘৰত অভিযান চলিছে। মমতাজৰ ভেটাপাৰাৰ ভাড়াঘৰ আৰু হাতীগড়ৰ ঘৰত অভিযান চলিছে। দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই অভিযান চলাইছে। মমতাৰ ঘৰৰ পৰা কেইবাখনো বেংকৰ পাছবুক, বীমা পলিচি জব্দ কৰা হৈছে। দুৰ্নীতি নিবাৰক শাখাই জব্দ কৰিছে ভূমিৰ নথি। বৃহস্পতিবাৰে গ্ৰেপ্তাৰ কৰা হৈছিল ডিলিং এছিষ্টেণ্ট মমতাজ বেগমক। 20,000 টকা উৎকোচ লৈ হাতেলোতে গ্ৰেপ্তাৰ হৈছিল মমতাজ। গোলাঘাটৰ অৱসৰপ্ৰাপ্ত শিক্ষক অতুল চন্দ্ৰ হাজৰিকাৰ পৰা উৎকোচ লৈছিল। পেঞ্চনৰ ধন মোকলোৱাৰ নামত হাজৰিকাৰ পৰা উৎকোচ লৈছিল মমতাজে। লগতে গ্ৰেপ্তাৰ হৈছিল হানিফ আহমেদ নামৰ আন এগৰাকী শিক্ষক। হানিফ আহমেদে পেঞ্চনৰ কাম কৰি দিয়াৰ নামত দালালি কৰিছিল আৰু এই অভিযোগ উত্থাপন কৰিছিল এগৰাকী ভুক্তভোগী শিক্ষকে। তাৰ পাছতে পেঞ্চন সঞ্চালকালয়ৰ এগৰাকী ডিলিং এছিষ্টেণ্ট মমতাজ বেগমৰ ঘৰত অভিযান চলিছে। এই মুহূৰ্তত ভেটাপাৰাৰ ভাড়াঘৰ, তেওঁৰ হাতীগড়ৰ ঘৰত অভিযান চলিছে। দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই অভিযান অব্যাহত ৰাখিছে আৰু মমতাৰ ঘৰৰ পৰা বেংকৰ পাছবুক, বীমা পলিচি জব্দ কৰা হৈছে। দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত সাংবাদিকগৰাকী, আমাৰ সৈতে সংযুক্ত হৈছে এই বিষয়টো সংক্ৰান্তত অধিক জনাবলৈ। ভুক্তভোগীয়ে অভিযোগ উত্থাপন কৰিছিল দীপাংকৰ আৰু তাৰ পাছতেই ইতিমধ্যে দুৰ্নীতি নিবাৰক শাখাই তদন্ত আৰম্ভ কৰিছে। নিশ্চয়, ইতিমধ্যে সমগ্ৰ বিষয়টো সন্দৰ্ভত দুৰ্নীতি নিবাৰণ শাখাই এটা লৈজাবভাৱে গোচৰ ৰুজু কৰিছে আৰু এই গোচৰটোৰ ভিত্তিত মুহূৰ্তত তেওঁলোকে অভিযান আৰম্ভ কৰিছে। কাৰণ পূৰ্বৰে পৰা মমতাজ বেগমৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ দুৰ্নীতিৰ অভিযোগ দুৰ্নীতি নিবাৰক শাখাই লাভ কৰিছিল আৰু এগৰাকী ভুক্তভোগীৰ তেওঁলোকে সহায় বিচাৰিছিল আৰু সেইধৰণে তেওঁলোকৰ যি পূৰ্ব পৰিকল্পনা আছিলে সেইমতে গোলাঘাটৰ যিগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক আছিল অতুল চন্দ্ৰ হাজৰিকা, তেওঁক লগত লৈ যোৱাকালি এইদৰে হঠাৎ এণ্টি কাৰাপশ্যনে অভিযান চলাইছিল আৰু হাউচপেডত থকা পেঞ্চন সঞ্চালকালয়ৰ কাৰ্যালয়ৰ যিগৰাকী ডিলিং এছিষ্টেণ্ট অফিচাৰ হিচাপে তাত কৰ্মৰত আছিল যিগৰাকী মমতাজ বেগম, সেই মমতাজ বেগমে আকৌ সহায় কৰে, তেওঁক সহায় কৰে হানিফ আলী নামৰ আন এটা দালালে। আৰু সেই হানিফ আলী তাতে কোনো চৰকাৰী বিষয়া নাছিলে, কোনো কৰ্মচাৰী নহয়, কিন্তু এগৰাকী দালালৰ মধ্যস্থতাকাৰীতে এই সমগ্ৰ যি দুৰ্নীতিৰ কাণ্ড যোৱা নিশা পোহৰলৈ আহিছিল। তাৰপাছত যোৱাকালি নিশাৰ পৰা আজি এই মুহূৰ্তলৈকে যদি চোৱা যায় তেতিয়াহ'লে গুৱাহাটীৰ দুটাকৈ স্থানত বৰ্তমান আৰক্ষীয়ে অভিযান চলাইছে, ভেটাপাৰা আৰু হাতীগড়। দুয়োটা ঘৰতে আৰক্ষীয়ে বহু সংখ্যক আপত্তিজনক নথি পত্ৰ উদ্ধাৰ কৰিছে,
আটটাকৈ বেংক পাছবুক এটা দুটা নহয় কৃপাঞ্জল, আপুনি লক্ষ্য কৰিব যিগৰাকী দুৰ্নীতিগ্ৰস্ত বিষয়া বৰ্তমান এণ্টি কাৰপশ্যনৰ জালত পৰিছে মমতাজ বেগম, ইতিমধ্যে আমি ভিজুৱেল সংগ্ৰহ কৰিছো, কিছুমান পিছত আমি দেখুৱাবলৈ সক্ষম হ'ম। গতিকে আটটা বেংক পাছবুক আৰু কেইবাটাও ইঞ্চুৰেঞ্চৰ পলিচি উদ্ধাৰ কৰিছে আৰু কেতবোৰ আপত্তিজনক নথি পত্ৰ আৰক্ষীয়ে উদ্ধাৰ কৰিব। কিছু সময়ৰ পিছত আৰক্ষীয়ে সংবাদ মাধ্যমক জানিব দিব যে কি কি ধৰণৰ সামগ্ৰী জব্দ হৈছে। গতিকে সমগ্ৰ বিষয়টো লক্ষণীয় হ'ব, তেওঁলোকক আজি আদালতত হাজিৰ কৰোৱাও হ'ব, কাৰণ বাৰম্বাৰ উৎকোচ দীপাংকৰ আৰু যে লগতে আন এগৰাকী হানিফ আহমেদ নামৰ শিক্ষক এগৰাকী গ্ৰেপ্তাৰ কৰা হৈছিল, তেওঁৰ বেলিকা কি? নিশ্চয় তেওঁ এগৰাকী ভেঞ্চাৰ স্কুলৰ শিক্ষক, পেছাটো শিক্ষকৰ নিচিনা পদত তেওঁ নিযুক্ত হৈ আছিল, কিন্তু তাৰ পাছতে যে এই ভয়ংকৰ দুৰ্নীতিত তেওঁ কলা সাম্ৰাজ্যখন মেলিছিল, তাত তেওঁ মমতাজ বেগমক সহায়ক হিচাপে তেওঁ দীৰ্ঘদিনৰ পৰা দালাল ৰাজ চলাই গৈছিলে এই ব্যাগম কাৰ্যালয়টোত, আৰু সেই চৰকাৰী কাৰ্যালয়ত দীৰ্ঘদিনে ধৰি চলি অহা সেই ভয়ংকৰ ব্যাগমৰ যি তথ্য এণ্টি কাৰপশ্যনে পূৰ্বৰে পৰা লাভ কৰিছিল, আৰু অতুল চন্দ্ৰ হাজৰিকা যিগৰাকী অৱসৰপ্ৰাপ্ত এগৰাকী শিক্ষক, তেওঁ দীৰ্ঘদিনৰ পৰা পেঞ্চনৰ কামত তেওঁ গোলাঘাটৰ পৰা গুৱাহাটীলৈ তাঁতবাৰী কাঢ়িছিল, কিন্তু অৱশেষত যোৱাকালি 20,000 টকা উৎকোচ লোৱাৰ পিছত তেওঁক হাতেলৈতে ধৰা পেলোৱাইছে সেইগৰাকী মমতাজ বেগমক। আৰু শেহতীয়া খবৰ, ভেটাপাৰা আৰু হাতীগড়ৰ দুটাকৈ বাসগৃহত বৰ্তমান আৰক্ষীয়ে অভিযান চলাই আছে, আটটাকৈ বেংক পাছবুক আৰু যি জানিব পৰা গৈছে ইঞ্চুৰেঞ্চৰ কেইবাটাও পলিচি এই মুহূৰ্তত উদ্ধাৰ কৰিছে। আৰু বিষয়টোক লৈ তদন্ত অব্যাহত থাকিব দুৰ্নীতি নিবাৰক শাখাৰ, আপুনি জনাই যাব পৰৱৰ্তী সময়তো, আমি ভিজুৱেলছো পৰৱৰ্তী সময়ত দৰ্শকক দেখুৱাম। ধন্যবাদ জনাইছো এই মুহূৰ্তত আপোনাক। দুপৰৰ সংবাদত আৰু আছে খবৰ, লছোৱা নাটা বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু বৰ্তমান ব্যৰ্থ মন্ত্ৰী পৰিমল শুক্লবৈদ্য, এজনৰ পাছত আনজন মন্ত্ৰী অথবা প্ৰশাসনিক বিষয়া ব্যৰ্থ হৈছে এই বিভাগ চলোৱা। এক প্ৰকাৰ যেন নিজৰ ব্যৰ্থতাৰ দায়িত্ব স্বীকাৰ কৰিবলৈ সময়ে সময়ে বিভিন্নজনে দায়িত্ব লয় এই গুৰুত্বপূৰ্ণ বিভাগটোৰ। হয়, এই বিভাগটো পৰিবহণ আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগ। ইয়াৰে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰে আয়ৰ 14 গুণ অধিক কৰ্মচাৰীৰ দা দৰমহা। তথ্য অনুসৰি জল পৰিবহণ 20,983 টকা, অৰ্থাৎ এবছৰত কৰ্মচাৰীৰ দৰমহা 147,58,791 টকা। বিপৰীতে বিভাগটোৰ এবছৰত আয় 10,44,00,000 টকা, অৰ্থাৎ বাৰ্ষিক জল পৰিবহণ বিভাগৰ দা দৰমহা আৰু আয়ৰ ব্যৱধান 137,00,000 টকাৰো অধিক। একে লোকচানৰ সন্মুখীন মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ পৰিবহণ বিভাগ। সদনৰ মজিয়াত প্ৰকাশ পোৱা এনে তথ্যৰ পাছতেই সৰব বিৰোধী বিধায়ক ৰকিবুদ্দিন আহমেদ। এই তথ্য, যিটো তথ্য, এইটো এটা সঁচাকৈ দুখ লগা আৰু এটা ভয়ংকৰ তথ্য। আমি বিচাৰোঁ যে এই অসম ৰাজ্যিক পৰিবহণ নিগম অত্যন্ত গুৰুত্বপূৰ্ণ হয়। ইয়াত কেৱল মানুহক পাব্লিচিটিৰ কাৰণে কথা ক'লে নহয়, জনসাধাৰণৰ সুবিধাৰ কাৰণে যিসমূহ গাড়ী, ইমান গাড়ী বিকল হৈ আছে, ইমান গাড়ী বিকল হৈ থকা অৱস্থাত সেইবিলাক মেৰামতিৰ কাৰণে তাৎক্ষণিক ব্যৱস্থা কিয় কৰা হোৱা নাই? বিভাগীয় দক্ষতা, সততা, নিষ্ঠাৰ পৰিৱৰ্তে মাথোন পৰিমল শুক্লবৈদ্যই বিভাগত কাম কৰাৰ অভিযোগ ৰেকিবুদ্দিনৰ। এই বিভাগটো শক্তিশালী হোৱাটো বিচাৰে কেৱল ফেনৰ ফুটুকাৰে, কাৰণ বিধানসভাত এনেকুৱা কথা কৈ পাল মৰা উত্তৰ দিয়াতকৈ অনাগত সময়ত এই বিভাগটোক যাতে শক্তিশালী ৰূপত উপস্থাপন কৰিব পাৰি তাৰ কাৰণে চৰকাৰে ব্যৱস্থা ল'ব লাগিব, আৰু ট্ৰান্সপৰ্ট মিনিষ্টাৰে ইয়াৰ কাৰণে দায়ী। ট্ৰান্সপৰ্ট মিনিষ্টাৰে এই ক্ষেত্ৰত পদক্ষেপ ল'ব লাগিব, কেৱল লেকচাৰ মাৰিলে নহ'ব, তেওঁক অনুৰোধ জনাইছোঁ। এতিয়া প্ৰশ্ন হয়, এয়াই নেকি পৰিবহণ বিভাগৰ উন্নয়ন? কেমেৰা পাৰ্চন অঞ্জন আৰু সঞ্জয়ৰ সৈতে বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। উত্তৰাখণ্ডৰ পিছত এইবাৰ অসমত প্ৰযোজ্য হ'ব ইউনিফৰ্ম চিভিল কোড, চমুকৈ UCC। আৰু যদিহে অসমত UCC প্ৰযোজ্য হয়, উত্তৰাখণ্ডৰ পিছত দেশত UCC প্ৰযোজ্য হোৱা দ্বিতীয়খন ৰাজ্য হিচাপে অসম পৰিগণিত হ'ব। 10 ফেব্ৰুৱাৰী তাৰিখে কেবিনেট বৈঠকত UCC বিধেয়কখন উত্থাপিত হ'ব, কেবিনেটে অনুমোদন জনাব আৰু এই চলিত বাজেট অধিৱেশনতে অসমত UCC প্ৰযোজ্য হ'ব, কাৰণ চলিত বাজেট অধিৱেশনতে বিধানসভাৰ মজিয়াত UCC বিধেয়কখন গৃহীত কৰি আইনলৈ ৰূপান্তৰ কৰা হ'ব।
এতিয়া প্রশ্ন হয় অসমৰ ইউসিসি বিধেয়কখন আইনলৈ ৰূপান্তৰ হলে ইয়াত কি কি বিষয় সন্নিবিষ্ট কৰা হ'ব অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে উত্তৰাখণ্ডৰ অনুৰূপ ইউসিসি এখনেই অসমত প্ৰযোজ্য কৰা হ'ব অৰ্থাৎ উত্তৰাখণ্ডত যি যি নিয়ম নিৰ্ধাৰিত কৰা হৈছে ইউসিসিৰ যোগেদি সেই একেবোৰ নিয়মেই অসমত প্ৰযোজ্য হ'ব মহিলাৰ বিবাহৰ বয়স বৃদ্ধি কৰা হ'ব আৰু এনেভাৱে বৃদ্ধি কৰা হ'ব যাতে বিবাহৰ পূৰ্বে মহিলাগৰাকীয়ে স্নাতক ডিগ্ৰী অন্তত লাভ কৰিব পাৰে বিবাহ বিচ্ছেদৰ যিবোৰ কাৰণ পত্নীৰ কাৰণে আৰু পতিৰ কাৰণে পৃথক পৃথক নহ'ব পত্নী আৰু স্বামীৰ কাৰণে বিবাহৰ বিচ্ছেদৰ কাৰণবোৰ সমান কৰা হ'ব উত্তৰাখণ্ডত ইউসিসিৰ যোগেদি বহুবিবাহ নিষিদ্ধ কৰা হৈছে কিন্তু অসমৰ বেলিকা দেখা পোৱা গৈছে বহুবিবাহ নিষিদ্ধ কৰিবলৈ বিধানসভাৰ মজিয়াত অন্য এখন বিধেয়ক অনাৰ চিন্তা চৰ্চা কৰিছে উত্তৰাখণ্ডত অবৈধ মাদ্রাসা উচ্ছেদক লৈ চলিছে এতিয়া উত্তরাখণ্ড হিংসাত্মক ঘটনাত চারিগৰাকী লোক নিহত হওয়ার বিপরীতে আহত হয়েছে প্রায় 250 লোক আহতসকলের মাজত শতাধিক আরক্ষী জওয়ানের বিষয়াও আছে হালদ্বানি জেলার বনভুলপুরাত সংঘটিত হয়েছে এই ভয়ঙ্কর হিংসাত্মক ঘটনা অবৈধ মাদ্রাসাত প্রশাসনের বুলডোজার চলার পিছতে একাংশ লোকে সৃষ্টি করেছিল অপ্রীতিকর পরিস্থিতির দুটাকৈ দৃশ্য আপনার দেখ মাদ্রাসা ভাঙিবলৈ যোৱাৰ পাছতে এই অপ্রীতিকর ঘটনা সংঘটিত হয়েছে বৃহস্পতিবারে বিয়লি সংঘটিত হওয়া ঘটনার পিছতে বিক্ষোভকারীক দেখা মাত্রকে গুলিওয়ার নির্দেশ জারি করেছে প্রশাসনে সান্ধ্য আইন জারি করার অঞ্চলট সম্পূর্ণরূপে বন্ধ করে দিয়া হয়েছে ইন্টারনেট সেবা বৃহস্পতিবারে আদালতের নির্দেশ অনুসারে আরক্ষী প্রশাসনের একটা দল উপস্থিত হয়ে উচ্ছেদ করেছিল হালদ্বানির এখন অবৈধ মাদ্রাসাত মাদ্রাসাখনের সৈতে থাকা মসজিদকো অবৈধ আখ্যা দিয়েছিল প্রশাসনে প্রশাসনের এই উচ্ছেদ কার্যক বাধা দিবলৈ আগবাড়ি আহিছিল একটা বৃহৎ দল ঘটনার লগেলগে 50 জন আরক্ষী জওয়ান কেবাগৰাকীও প্রশাসনিক বিষয়া পৌরসভার কর্মী সাংবাদিক আহত হয় বিক্ষোভকারী শিল দলিয়াই আক্রমণ করেছিল উচ্ছেদকারীর দলটুক পরিস্থিতি নিয়ন্ত্রণের আরক্ষী কন্দুয়া কেস নিক্ষেপ করার করেছিল লাঠি চালনা পরবর্তী সময়ত আরক্ষী থানার সম্মুখত থাকা কেবাখনো বাহনত অগ্নিসংযোগ করেছিল দুর্বৃত্তয় আর যার পিছত পরিস্থিতি অধিক ভয়ঙ্কর রূপ লয় হিংসাত্মক ঘটনার পিছতে ডিজিপি আর মুখ্য সচিবর সঙ্গে উত্তরাখণ্ডের মুখ্যমন্ত্রীগুলো বৈঠকত মিলিত হয়েছে পুষ্কর সিং ধামীয় সকলকে শান্তি বর্তায় রাখবল আহ্বান জানাইছে আর মুহূর্তে আমি সেই সমূহ দৃশ্য আপনার দেখাইছো যে ঘটনা কালি সংঘটিত হয়েছিল উচ্ছেদ করবলে গৈছিল প্রশাসনের লোকে আর উচ্ছেদিত সকলে তারপর ওলাই এসে প্রতিবাদত লিপ্ত হয়েছিল প্রতিবাদর ভাষা হিংসাত্মক হওয়ার বাবে আরক্ষীয়ে প্রত্যুত্তর দিছিল আর প্রত্যুত্তরের পাছর দৃশ্য এয়া চারিগৰাকীয়ে প্রাণ হেরুবলগা হয়েছে 250গৰাকীৰো অধিকে এতিয়াও চিকিৎসাধীন অবস্থাত থাকিবলগা হয়েছে ইয়ার ভিতর প্রায় 10গৰাকীৰ অবস্থা অতি সংকটজনক অবৈধ মাদ্রাসা উচ্ছেদ করবলে গৈছিল প্রশাসনের লোক প্রশাসনে আখ্যা দিছিল মসজিদটো অবৈধ বলে আর সেই ঘটনার পাছতে প্রশাসনের উপর জাঙুর খাই উঠিছিল একাংশ প্রতিবাদকারী আর প্রতিবাদকারীর হিংসাত্মক রূপক বাধা দিবলৈ চেষ্টা করেছিল আরক্ষী প্রশাসনের লোকে তার পাছতে এই অপ্রীতিকর পরিস্থিতির সৃষ্টি হল হতাহতি তারপর শূন্যলৈ গুলিচালনা পেট্রোল বোমা নিক্ষেপ এনে ধরনের ঘটনার সূত্রপাত ঘটার পাছত কার্ফিউ জারি করলে প্রশাসনে আর এটাও এই অঞ্চলসমূহ চেপা উত্তেজনায় বিরাজ করে আছে অগ্নিগর্ভা হয়েছে উত্তরাখণ্ড দুর্বৃত্তয় জ্বলাই দিছে 20খনতকৈ অধিক বাইক জ্বলাই দিছে জেসিবি জ্বলাই দিছে চারিচকিয়া বাহন ট্রাক পরবর্তী সময়ত এই পরিবেশ নিয়ন্ত্রণ করিবৰ বাবে অতিরিক্ত আরক্ষীক মোতায়েন করা হয়েছে এতিয়াও উত্তেজনায় বিরাজ করে আছে সেই স্থানসমূহ শ্যুট এন্ড সাইড অর্ডার ঘোষণা করা হয়েছে দেখিলে গুলিয়াই দিয়ার নির্দেশনা জারি করা হয়েছে হারডালি জেলার বনভুলপুরাত এয়া এই ঘটনাটো সংঘটিত হয়েছে যত কার্ফিউ জারি করা হয়েছে যত ইন্টারনেট সেবা সম্পূর্ণরূপে বন্ধ হয়ে আছে আর এনেকৈ ভাঙি সুসুরময় হয়েছে জ্বলি নিঃশেষ হয়েছে রাজহুয়া তথা ব্যক্তিগত সম্পত্তি আর মুহূর্তত মুখ্যমন্ত্রী পুষ্কর সিং ধামীয়ে কি মন্তব্য আগবঢ়াইছে আমি আগবঢ়াম हल्द्वानी के बनभुलपुरा क्षेत्र में न्यायालय के आदेशों के क्रम में प्रशासन की टीम
अवैध अतिक्रमण को हटाने गई थी, वहाँ पर कुछ अराजक तत्वों के द्वारा पुलिस के साथ झड़प हुई है, पुलिस के साथ संघर्ष हुआ है वहाँ पर, और कुछ पुलिस के लोगों को, प्रशासन के लोगों को चोटें आई हैं। वहाँ पर अभी तत्काल अन्य कंपनियाँ पुलिस की और केंद्रीय बलों की भेजी जा रही है। सभी से शांति बनाने का हमने अपील की है, कर्फ्यू लगा दिया गया है, और जो भी इसमें दंगाई होंगे, जो भी इस प्रकार का अतिक्रमणकारी होंगे जिन्होंने आगजनी की है, उनके खिलाफ कठोर कार्रवाई की जाएगी। इसका मतलब इट वाज प्लान्ड कि जिस दिन भी डिमोलिशन ड्राइव होगी हम उस दिन इस तरह से फोर्सेस को अटैक करेंगे, इस तरह से डिमोरलाइज करने की कोशिश करेंगे स्टेट मशीनरी को। तो पत्थरों का अटैक हुआ जब हमारी टीम पीछे नहीं हटी, हमने डिमोलिशन ड्राइव को जारी रखा हमारे ऑफिसर्स ने। उसके बाद जब पहली मॉब जो आई पत्थरों के साथ उनको डिस्बर्स कर दिया गया, तो दूसरी मॉब आई जिनके हाथों में पेट्रोल बम थे, जो फ्यूल होता है उसकी प्लास्टिक की बॉटल्स थी, उसमें उन्होंने आग लगा लगा कर फेंकी। आप लोगों ने वीडियो फुटेज में भी देखा, आप लोग अभी तक सब कवर भी कर चुके हैं। ये फेंका गया, ये भी अनप्रोवोक्ड था, बिल्कुल प्रोवोक नहीं किया गया था। तब तक हमारी टीम ने किसी भी प्रकार का फोर्स इस्तेमाल करना शुरू भी नहीं किया था। दे वर बिजी इन डिमोलिशिंग द स्ट्रक्चर और प्रोटेक्टिंग देमसेल्स, प्रोटेक्टिंग द स्टेट गवर्नमेंट मशीनरी। तो उसके बाद जब पेट्रोल बम आगजनी की घटनाएं शुरू हुई और उसके बाद भी टीमें पीछे नहीं हटी, तो थर्ड स्टेप में उस मॉब जो था अराजक तत्व, उनके द्वारा थाने का घेराव किया गया। थाने में हमारे मजिस्ट्रेट थे, हमारे पुलिसकर्मी थे, हमारे ऑफिसर्स थे, हमारी कुछ मशीनरी थी, टीमें थी, असला था, बहुत सारी चीजें थी। तो थाने को घेरा गया, थाने के अंदर जो लोग बैठे हुए थे उनको बाहर नहीं निकलने दिया गया। जो भी असलाए हैं, जो भी आर्म्स हैं, उनके माध्यम से कुछ फायरिंग स्टार्ट करी गई थाने पर डायरेक्टली, थाने में अंदर जो टीमें थी उन पर डायरेक्टली। उसके बाद जो है फोर्स इस्तेमाल करने के आदेश दिए गए, कर्फ्यू इम्पोज करा गया, फायर ओपन करने के आदेश दिए गए, कमर के नीचे फायर ओपन करने का हमारे स्थानीय मजिस्ट्रेट ने वहां ऑर्डर किया। इस स्थिति को देखते हुए हमारी टीमों की सुरक्षा को देखते हुए और खे समूह से घोषणा बोले कमरर तलत ককালৰ তলত গুলি কৰিব পৰাৰ অনুমতি দিয়া হৈছিল আৰু তাৰ পাছত এতিয়া অগ্নিগৰ্ভ পৰিস্থিতিয়ে বিৰাজ কৰি আছে। কি হৈছে শেহতীয়াকৈ তাত উত্তৰাখণ্ডলৈ যাব বিচাৰিছোঁ, সেই অগ্নিগৰ্ভ পৰিস্থিতিৰ শেহতীয়া আমাক দেখুৱাব সতীৰ্থ সাংবাদিক শিৱমে। আগবাঢ়িছোঁ তেখেতৰ সেই বিশেষ প্ৰতিবেদন আগবঢ়াম। हल्द्वानी में बीते गुरुवार को जमकर हिंसा हुई। दरअसल नगर निगम की और पुलिस की टीम अवैध अतिक्रमण को हटाने गई थी, लेकिन वहां पर पुलिसकर्मियों पर बुरी तरीके से हमला कर दिया गया। इस वक्त हम थाना वन भूलपुरा में मौजूद हैं और मेरे पीछे ये जो मंजर है पूरी तरीके से गवाही दे रहा है कि किस तरीके की स्थितियां उस कल के दिन हल्द्वानी में थी। दरअसल थाना वन भूलपुरा को उत्पातियों ने पूरी तरीके से जला दिया। सैकड़ों के आसपास वाहन थे जिनमें मोटरसाइकिल, कारें, उनको पूरी तरीके से जला दिया और उसका मलबा अब यहाँ पर नगर निगम की टीम पूरी तरीके से हटा रही है। जो मंजर आप देखेंगे वो इतना भीषण है कि सड़कें काली पड़ चुकी हैं। मेरे लेफ्ट में आप देखें तो ये थाना वन भूलपुरा है और इसको पूरी तरीके से जला दिया गया है। मैं आपको अंदर से एक बार उन विजुअल्स को दिखाऊंगा, उस कंडीशन को दिखाऊंगा कि किस तरीके से यहाँ पर उत्पातियों ने पूरी हिंसा की और एक प्लानिंग ये थी कि पूरे थाने को जला दिया जाए। थाने के अंदर जो कंट्रोल रूम है, तमाम जगह है जहां पर अधिकारी बैठते हैं, उसको पूरी तरीके से फूंक दिया गया। एक तरीके से आप ये कह सकते हैं कि जो उत्पाती थे, शरारती तत्व थे, वो अपने मंसूबों में कामयाब रहे। ये थाना है और एक बार आप विजुअल देखें तो आपको बुलेट मोटरसाइकिल से लेकर तमाम चीजें नजर आएंगी जो पूरी तरीके से जल चुकी हैं। उत्पाती शरारती तत्व थाने के अंदर घुस आए थे, लेफ्ट राइट में जितने भी वाहन खड़े थे उनको पूरी तरीके से जला दिया। अंदर की तरफ आएंगे तो आपको तमाम चीजें टूटी हुई नजर आएंगी। कंट्रोल रूम है, ये तमाम वो जगह है जहां पर हमला किया। यहां पर भी आप थाने के अंदर अगर फर्श को देखेंगे तो फर्श पूरी तरीके से आपको काला नजर आएगा। ऊपर की साइड भी तोड़फोड़ की है और लगभग कोशिश ये की है कि थाने को जला दें। कल की घटना ने निश्चित तौर पर उत्तराखंड में कानून व्यवस्था के लिए
প্রাক্তন প্রধানমন্ত্রী ভিপি নরসিংহ রাওলৈ ভারতরত্ন, তিনিজন পুরুধা ব্যক্তিলৈ ভারতরত্ন সন্মান, প্রাক্তন প্রধানমন্ত্রী চৌধুরী চরণ সিংলৈ ভারতরত্ন, কৃষি বিজ্ঞান ডক্টর এম এ স্বামীনাথনলৈও ভারতরত্ন টুইটার যোগে ঘোষণা করেছে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে। ইয়ার পূর্বে কর্পূরী ঠাকুর, লালকৃষ্ণ আদবানীক দিয়া হয়েছিল ভারতরত্ন বঁটা। চলিত বছর পাঁচগুলো ভারতরত্ন সন্মান দিয়েছে বিজেপি সরকারখানে। আগবাইছ সেই শেহতীয় খবর আকো এবার আপনার, প্রাক্তন প্রধানমন্ত্রী পি ভি নরসিংহ রাওলৈ ভারতরত্ন বঁটা। এতিয়ালৈকে তিনিগৰাকী পুরুধা ব্যক্তিলৈ ভারতরত্ন সন্মান আগবঢ়া হয়েছে। প্রাক্তন প্রধানমন্ত্রী চৌধুরী চরণ সিংলৈও ভারতরত্ন বঁটা, কৃষি বিজ্ঞানী ডক্টর এম এ স্বামীনাথনলৈও ভারতরত্ন বঁটা টুইটার যোগে ঘোষণা করেছে প্রধানমন্ত্রীগৰাকীয়ে। কেইদিনমান পূর্বে কর্পূরী ঠাকুর, লালকৃষ্ণ আদবানীকো ভারতরত্ন বঁটা প্রদান করা হয়েছে। ভারতরত্ন সন্মান আগবঢ়া হয়েছে কৃষি বিজ্ঞানী ডক্টর এম এ স্বামীনাথনলৈ। ভারতরত্ন বঁটাৰে বিভূষিত হব কর্পূরী ঠাকুর, লালকৃষ্ণ আদবানী। সমান্তরালক চলিত বছর পাঁচগুলো ভারতরত্ন সন্মান দিছে বিজেপি সরকারে। প্রাক্তন প্রধানমন্ত্রী পি ভি নরসিংহ রাওলৈ ভারতরত্ন সন্মান, প্রাক্তন প্রধানমন্ত্রী চৌধুরী চরণ সিংলৈও ভারতরত্ন সন্মান। একদরে কৃষি বিজ্ঞানী ডক্টর এম এ স্বামীনাথনলৈও ভারতরত্ন, আর কর্পূরী ঠাকুর, লালকৃষ্ণ আদবানী এই পাঁচগুলো ভারতরত্ন সন্মান বছরটির দুটা মাহতে। আর ইয়ার সামরিছ দুপুরের সংবাদ, বিদায় লো মানে কৃপাঞ্জলে, নমস্কার।